আমি জনাইছো কোকৰাঝাৰ সমষ্টিত লিড লৈ আছে UPPLৰ প্ৰাৰ্থী NDA সমৰ্থিত প্ৰাৰ্থী জয়ন্ত বসুমতাৰী কংগ্ৰেছ গৰ্জন মুছাহাৰী আৰু BPF খাম্পা বৰগুৰী এই তিনিওগৰাকীৰ মাজত ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা হৈছে কোকৰাঝাৰ সমষ্টিত য'ত বৰ্তমান লিডত আছে UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী লোকসভাৰ ৰিজাল্ট ওপৰত অসমৰ যে লোকসভাৰ ৰিজাল্ট আছে তাৰ মানে কেইটামান পলিটিকেল ইকুৱেশ্যন ইফালে ওফালে হ'ব কোকৰাঝাৰ চিটত BPF নে UPPL হাগ্ৰামা এতিয়া ষ্ট্ৰং আছে নে প্ৰমোদ বড়ো এতিয়া ষ্ট্ৰং আছে ইটো ইণ্ডিকেট পোৱা যাব তাৰপিছত ধুবুৰী নগাঁও ধুবুৰী কোকৰাঝাৰ নগাঁও যোৰহাট এণ্ড ডিব্ৰুগড় ডিব্ৰুগড়ত লুৰিণ জ্যোতি গগৈ কিমান ভোট পায় তাৰ ওপৰত ডিপেণ্ড কৰিব যোৰহাট আৰু উজনি যোৰহাট আৰু ডিব্ৰুগড় উজনিৰ পলিটিকেল ইকুৱেশ্যন কোন ফালে গৈ আছে এইটো ষ্টাডি কৰাৰ দৰকাৰ হ'ব নিশ্চয় নিশ্চয় আমি লাহে লাহে গম পাই থাকিম আমাৰ সাংবাদিকসকলে আপডেট জনাই আহিছে আমাৰ সমান্তৰালকৈ লগতে লখিমপুৰৰ কিছু খবৰ এই মুহূৰ্তত লাভ কৰিম য'ত প্ৰদান বৰুৱা BJPৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই অগ্ৰগতি লাভ কৰি আছে সঞ্জীৱ কি তথ্য আছে আপোনাৰ হাতত এই মুহূৰ্তত হয় জয়দা ইতিমধ্যে BJPৰ প্ৰাৰ্থী প্ৰদান বৰুৱা অগ্ৰগতি লখিমপুৰ সমষ্টিত আৰু উত্তৰ লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি কাউণ্টিং চেণ্টাৰ ইয়াত স্থাপন কৰা হৈছে তাত লখিমপুৰ ৰঙানদী আৰু নাওবৈচা সমষ্টি ইয়াত কাউণ্টিং হৈ আছে মই সবিশেষ দিব বিচাৰিছোঁ যে লখিমপুৰত BJPয়ে 1324 ভোটত আগবাঢ়ি আছে কংগ্ৰেছতকৈ আৰু নাওবৈচাত আগবাঢ়ি আছে 1659 আৰু ইতিমধ্যে ৰঙানদী নতুন সমষ্টি ৰঙানদীত আগবাঢ়ি আছে 1335 ভোটত BJPৰ প্ৰাৰ্থী প্ৰদান বৰুৱা অগ্ৰগতি লাভ কৰি আছে আৰু তাৰ সমান্তৰালভাৱে ধেমাজিত কাউণ্টিং হৈ আছে লখিমপুৰ সমষ্টিৰ অন্তৰ্গত ধেমাজিতো কাউণ্টিং হৈ আছে জোনাইতো কাউণ্টিং হৈ আছে আৰু ঢকুৱাখানা শদিয়া আৰু তিনিচুকীয়াত আৰু সকলোতে কাউণ্টিং হৈ আছে গোটেইখিনি তথ্য আমি সবিস্তাৰে ক'ম কিন্তু সকলোতে কিন্তু BJPৰ প্ৰাৰ্থী প্ৰদান বৰুৱা অগ্ৰগতি লাভ কৰি থকা পৰিলক্ষিত হৈছে আৰু দ্বিতীয় স্থানতে আছে কংগ্ৰেছ প্ৰাৰ্থীগৰাকী উদয়শংকৰ হাজৰিকা জয়ন্ত থাকিব আপুনি সংযুক্ত হৈ আমাৰ সৈতে সঞ্জীৱ লাহন মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকী আপোনাৰ পৰা জানিব বিচাৰিম লখিমপুৰক লৈ যথেষ্ট এইবাৰ আশাবাদী আছিল বিশেষকৈ APCCৰ সভাপতি ভূপেন কুমাৰ বৰা আমি আহিম লখিমপুৰৰ প্ৰসংগলৈ এটা ব্ৰেকিং নিউজ আমাৰ হাতত আহিছে উত্তৰ প্ৰদেশৰ এই খবৰ জনাই লওঁ প্ৰথমে উত্তৰ প্ৰদেশত NDAতকৈ ইণ্ডি এলায়েন্সে অগ্ৰগতি লাভ কৰি আছে অত্যন্ত ডাঙৰ খবৰ ইণ্ডি এলায়েন্সৰ 33 আসনত অগ্ৰগতি এই মুহূৰ্তত উত্তৰ প্ৰদেশত NDAই 32 আসনত অগ্ৰগতি লাভ কৰি আছে উত্তৰ প্ৰদেশত সৰ্বাধিক সংখ্যক আসন আছে উত্তৰ প্ৰদেশত লোকসভাত আৰু উত্তৰ প্ৰদেশ বিশেষকৈ সৰ্বশক্তি প্ৰয়োগ কৰিছিল BJPয়ে আৰু এই মুহূৰ্তত যি ট্ৰেণ্ড আহিছে সন্মুখলৈ ইণ্ডি এলায়েন্সে 33 আসন অগ্ৰগতি লাভ কৰি আছে উত্তৰ প্ৰদেশত এই মুহূৰ্তত ডাঙৰ খবৰ আমি জনাইছোঁ 80 আসন আছে উত্তৰ প্ৰদেশত 80 আসনৰ ভিতৰত বৰ্তমান ইণ্ডি এলায়েন্সে 33 NDAই 44 অগ্ৰগতি লাভ কৰি আছে আৰু অন্যান্যই 1 আসনত অগ্ৰগতি লাভ কৰি আছে উত্তৰ প্ৰদেশততো এক্সিট পল বা অন্যান্য ৰাজনৈতিক বিশ্লেষণত কৈছিল যে বিৰোধী মৰ্চাই মাত্ৰ 3-4 পাব হা এতিয়া আপোনালোকে চাওক উত্তৰ প্ৰদেশতে 33 লিড লৈ আছে মানে ৰাজনৈতিক পৰ্যালোচনা কিমান সলনি হৈছে এক্সিট পল কিমান সলনি হৈছে আনহাতে আপুনি নেশ্যনেল পৰ্যায়ত চাওক এতিয়া বিৰোধী মৰ্চাই 207 গৈছে 207 গৈছে আৰু ক্ৰমশঃ কমিয়ে আহিছে BJPৰ 190 আহিছে গতিকে আৰু 1 ঘণ্টা সময় চাওক হা পৰিস্থিতি কেনে হয় চৰকাৰ হয়তো কৰিব পাৰে কিন্তু নেক টু নেক ফাইট দিছে বিৰোধী মৰ্চাই আপোনালোকেও ইণ্ডিয়া এলায়েন্স বুলি কবলৈ আৰম্ভ কৰিব আমি প্ৰতিটো শুদ্ধ খবৰে জনাম ইণ্ডি এলায়েন্স হয় নে NDA হয় সকলোখিনি খবৰ আমাৰ টেলিভিশ্যন স্ক্ৰীণত আমি এইটো যে আগবঢ়াই আছো এইখিনি মুহূৰ্তত মই লখিমপুৰৰ প্ৰসংগলৈ আহিছো গগৈ ডাঙৰীয়ানী জানিব বিচাৰিম যে APCCৰ সভাপতি ভূপেন কুমাৰ বৰা যথেষ্ট আত্মবিশ্বাসী আছিল লখিমপুৰ আসনখনক লৈ প্ৰদান বৰুৱা নিমাতি কন্যা প্ৰদান বৰুৱাই কোনো ধৰণৰ মাত নামানে সংসদত সমস্যাৰ কথা নকয় ইত্যাদি বিভিন্ন ধৰণৰ অভিযোগ আছিল কিন্তু তাৰ পিছতো এতিয়া প্ৰদান বৰুৱাই লখিমপুৰত লিড লৈ আছে
কলোৱে দেখোন এতিয়া কোনো এটা কথা কবলৈ যেনেকৈ গৌৰৱ গগৈ আগবাঢ়িছে আকৌ মাজতে ক'ৰবাত পিছ পৰিছে আকৌ আগবাঢ়িছে এতিয়া কবলৈ বহুত মানে ইজি হৈ থাকে নাই কিন্তু এটা কথা হয় যে ৰাইজেও মানি লৈছে যে প্ৰধান বৰুৱা সঁচাকৈ কাম কৰা নাছিলে কাম নকৰাৰ কাৰণে ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে এতিয়া ৰাইজে সঁচাকৈ ওলাই আহি মৰমটো দিছে নে নাই বা সেই মৰমটো ভোটৰ মানে ব্যৱধানত ভোটটো দি পিনে সেইটো আমি আমি দেখা পাম আমি গৈ গৈ থাকিম আৰু লগতে আৰু এটা নিউজো দি দিছোঁ আপোনাৰ স্মৃতি ইৰাণী আমেথিৰ পৰা এতিয়ালৈকে পিছ পৰি আছে অৰুণ গোৱিল পিছ পৰি আছে চ' এইখিনি এটা ধুনীয়া আহি আছে আৰু এটা মই ক'বলৈ যাম 230 NDA পাই আছে এতিয়া নিউজ 24 চাইছোঁ নেশ্যনেল আৰু ইণ্ডিয়াত ইণ্ডিয়াই 267 লিড লৈ আছে চ' চাবলৈ ভাল লাগিব আপোনালোকৰ ফালৰ পৰাও চাইছোঁ যথেষ্ট কমি কমি আহি আছে চ' আমি আৰু অন্যান্যৰ কিছু হ্ৰাস পাইছে এইবাৰ 20খন আসনত অগ্ৰগতি লাভ কৰি আছে অন্যান্যই ৰবি শংকৰ ৰবি ডাঙৰীয়া নাই আমি এটা কথা কৈ গৈছো কৈ নিৰ্ভয় হামে কাহানী ৰাজা জনে হওক আমাৰ কাম আছে ৰিপৰ্টিং কৰাটো ৰিভিউ কৰাটো এনালাইচিছ কৰাটো সেইকাৰণে আমি যেনেকুৱা আমি ট্ৰেণ্ড পাওঁ যোৰহাটত যেনেকুৱা গ'লোঁ আমি ৰিপৰ্টিং কৰিলোঁ কি কণ্টেষ্ট আছে টপ কণ্টেষ্ট আছে ইজি নহয় বিজেপিৰ কাৰণে বা ডিব্ৰুগড়ত আমি কণ্টিনিউ কৰোঁ ওৱান চাইডেড কেম্পেইন হোৱা নাই লৰিণজ্যোতি গগৈ জিকে নাজিকে কিন্তু যথেষ্ট ফাইট কৰিছে তেনেকুৱা ট্ৰেণ্ড আহি আছে চিম্পেথি লাভ কৰিব বুলি কৈছে লৰিণজ্যোতি গগৈ চিম্পেথি লাভ কৰিব বুলি কৈছে অসম জাতীয় পৰিষদৰ প্ৰতিনিধিগৰাকী আপুনি কৈছিল গতিকে সেয়া কিমান কাম কৰিব লৰিণজ্যোতি গগৈ ক্ষেত্ৰত চিম্পেথি পাইছে কিন্তু মাৰ্জিনটো মানে কিন কণ্টেষ্ট আছে কিন্তু বিজেপি তাত আগবাঢ়িব কাৰণ যেনেকুৱা মই গৈছোঁ মাৰ্গেটা গৈছোঁ ডিগবৈ গৈছোঁ ডিগবৈত ভাল আছে আছিলে লৰিণজ্যোতি গগৈ দুলীয়াজানত ভাল আছিলে নতুন ট্ৰেণ্ড আহিলে ডিব্ৰুগড় টাউনত ভাল হ'ল যে ট্ৰেণ্ড আহি আছে মৰাণ এতিয়া অহা নাই কেইটামান কনষ্টিটুৱেঞ্চি আছে এছেম্বলি চেগমেণ্ট যাত মানে তাৰ ট্ৰেণ্ড ওপৰত ডিপেণ্ড কৰিলে আৰু মনোজ ধানোৱাৰৰ ক্ষেত্ৰত কি ক'ব বিচাৰে চাহবাগিচাৰ ভোটসমূহ আচলতে কোনগৰাকী প্ৰাৰ্থীৰ পক্ষত যাব বুলি আপুনি ভাবে বেছি পোৱা নাই বেছি নাপায় মনোজ ধানোৱাৰ মই গৈছিলো ডিগবৈ আৰু লাহোৱাল আমি খবৰ জনাই লৈছো এইখিনি মুহূৰ্তত উত্তৰ প্ৰদেশত NDAতকৈ ইণ্ডিয়া এলায়েন্সে অগ্ৰগতি লাভ কৰি আছে ইণ্ডিয়া এলায়েন্সে 37খন আসনত এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে আৰু NDAই বৰ্তমান 32খন আসনত অগ্ৰগতি লাভ কৰি আছে এয়া উত্তৰ প্ৰদেশৰ এই মুহূৰ্তত ট্ৰেণ্ড আমি জনাইছো উত্তৰ প্ৰদেশত NDAতকৈ ইণ্ডিয়া এলায়েন্সে অগ্ৰগতি লাভ কৰি আছে য'ত ইণ্ডিয়া এলায়েন্সে 37খন আসনত অগ্ৰগতি লাভ কৰি আছে আমাৰ পেনেলিষ্টসকলে ইতিমধ্যে উল্লেখ কৰিছে যে এক্সিট পলত মাত্ৰ 3-4খন আসন থাকিব বুলি কোৱা হৈছিল যদিও এখন ওলোটা ছবি এই মুহূৰ্তত এখন ওলোটা ছবি দেখিবলৈ পোৱা হৈছে উত্তৰ প্ৰদেশৰ 80খন আসনত এই মুহূৰ্তত 37খনত ইণ্ডিয়া এলায়েন্স আৰু NDAই 32খন আসনত অগ্ৰগতি লাভ কৰি আছে অত্যন্ত আকৰ্ষণীয় এটা খবৰ লোকসভা নিৰ্বাচনৰ ফল